নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আগৰ এপিছড দুটা আপোনালোকে যথেষ্ট ভাল পাইছে ফেচবুকত বহুত মানুহে চাইছে আৰু বহুত বহুত কমেণ্ট কৰিছে তাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ মোৰ যি প্ৰচেষ্টা হাতত লৈছোঁ কিছুমানে গুৰুত্বপূৰ্ণ টপিকক একেবাৰে সহজ ভাষাত বুজাবলৈ যি চেষ্টা কৰিছোঁ আপোনালোকে আদৰি লৈছে তাৰ বাবে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু আজিও এটা অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ আৰু সেই টপিকটোৰ ওপৰত সেই বস্তুটো নহ'লে আজিৰ সমাজত আগবাঢ়িবলৈ অকণমান টান আজিৰ দিনত আগবাঢ়িবলৈ হ'লে টেকন'লজিৰ ক্ষেত্ৰত আগবাঢ়িবলৈ হ'লে সেই ডিভাইচটো আমাক কিন্তু লাগিবই গতিকে শিশুৱেই হওক বা ডাঙৰেই হওক সকলোৰে বাবে অত্যন্ত জৰুৰী বা একেবাৰে সহজ ভাষাত সেই ডিভাইচটোৰ বিষয়ে জনাব ওলাইছোঁ আৰু একেবাৰে সহজ ভাষাত কম্পিউটাৰৰ বিষয়ে এতিয়া আপুনি যদি কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিবলৈ যায় বেচিক ইনফৰ্মেশ্যন ল'বলৈ যায় তাত বিভিন্ন ধৰণৰ অকণমান যি টেকন'লজিৰ লগত জড়িত কথা কিছুমান বুজোৱা হয় আমিও তেনেধৰণে শিকিছোঁ কিন্তু মই একেবাৰে সহজ ভাষাত আপোনালোকে বুজাবলৈ চেষ্টা কৰিম যাতে আপোনালোকে বুজিবলৈ সুবিধা হয় বা আপোনালোকে যেতিয়া নতুন এখন ইনষ্টিটিউচনলৈ যায় কম্পিউটাৰ শিকিম বুলি তেতিয়া আপোনালোকে যাতে কিছুমান বস্তু একেবাৰে ইজিভাৱে বা বুজাই দিব পাৰে বা একেবাৰে দিমাগত যাতে আপোনালোকৰ মনত সেই কথা সূক্ষ্ম সুম্মক কথাবিলাক ৰৈ যায় গতিকে সেই কথাখিনি বুজাবলৈ আগবাঢ়িছোঁ আৰু আহক আপোনালোকক কথাখিনি কওঁ আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে এবাৰ ছাবস্ক্ৰাইব কৰি দিব কাৰণ আপোনালোকক জনাইছোৱেই যে এনেকুৱা ধৰণৰ দৰকাৰী কিছুমান ইনফৰ্মেশ্যন আপোনালোকক দিবলৈ চেষ্টা কৰিম মই আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মনটোও ভাল লাগে আৰু সেয়াই আৰু ইউটিউবত ভিডিঅ' দিলে দুটকা এটকা অকণমান উপাৰ্জনো হয় গতিকে আহকচোন ময়ো কষ্ট কৰিছোঁ আপোনালোককো আপোনালোকক অকণমান সহায় কৰক আৰু প্ৰথমতে আৰম্ভ কৰিব ওলাইছোঁ বিষয়টো হেৰু হেৰু ডিভাইচটোৰ নামেই হৈছে কম্পিউটাৰ কম্পিউটাৰ এতিয়া যদি আপোনালোকক কোৱা হয় যে কম্পিউটাৰ সহজ ভাষাত আপুনি যদি ক'বলৈ দিয়া হয় কম্পিউটাৰ মানে কি আপোনালোকেতো ধেৰ কিবা কিবি ভাবি লৈছে চাগে মনত যে অমুক তমুক কিবা কিবি কি ক'ম কিন্তু একেবাৰে সহজ ভাষাত মই বুজাই দিওঁ যে কম্পিউটাৰ ইজ এ ইলেক্ট্ৰনিক ডিভাইচ বা মেচিন কম্পিউটাৰক যদি একেবাৰে সহজ ভাষাত বুজাব লগা হয় তেনেহ'লে কম্পিউটাৰ হৈছে এটা ইলেক্ট্ৰনিক ডিভাইচ বা মেচিন অন্য একো নহয় একেবাৰে সহজ ভাষাত বুজাব লগা হ'লে এইটোৱেইবোৰ কম্পিউটাৰটো হৈছে এটা ইলেক্ট্ৰনিক মেচিন এতিয়া কম্পিউটাৰ বুলি ক'লে এইটো এটা বস্তু নহয় চাৰি পাঁচটা বস্তু সামৰি এটা কম্পিউটাৰ হয় গতিকে আপোনালোকে নিশ্চয় জানেই চাগে আপোনালোকে ক'ৰবাত কম্পিউটাৰটো দেখিলে মনলৈ সচৰাচৰ কি আহে কোনটো কথা আপোনাৰ কম্পিউটাৰ বুলি মনলৈ আহে সেই কথাটোৱে মই আপোনালোকক দেখাই দিম ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰিম ধৰি লওক আপুনি এইটো এটা টিভিৰ নিচিনা ইউনিট দেখিলে টেবুল এখনত থৈ দিছে আপুনি ভাবিলে এইটো কম্পিউটাৰ কিন্তু এইটো কম্পিউটাৰ নহয় এইটো হৈছে এটা মনিটৰ মনিটৰ ই কম্পিউটাৰ কেতিয়া হ'ব যেতিয়া ইয়াত এটা চি পি ইউ লাগিব চি পি ইউ মানে চেণ্ট্ৰেল কৈ দিছো মই লিখি দিয়া নাই চেণ্ট্ৰেল প্ৰচেছিং ইউনিট আপুনি এই বস্তুটো দেখি ভাবিছিলে এইটো এটা কম্পিউটাৰ কিন্তু মই আপোনাক কৈছো যে এইটো কম্পিউটাৰ নহয় এইটো হৈছে মনিটৰ আৰু ইয়াৰ লগত লাগি আছে এটা চি পি ইউ চেণ্ট্ৰেল প্ৰচে প্ৰচেচিং ইউনিট তাৰপিছত ইয়াতে এটা লাগিব এটা মাউচ বা নিগনি তাৰপিছত লাগি যাব এটা এখন কিবৰ্ড ধৰি লওক এইবিলাক চুইচ আৰু এতিয়া এই চাৰিটা বেচিক বস্তু এই চাৰিটা বেচিক বস্তু মিলি হৈছে এটা কম্পিউটাৰ কাৰণ ই অকলে এটা কম্পিউটাৰ হ'ব নোৱাৰে ই এটা কম্পিউটাৰ হ'ব নোৱাৰে ই এটা কম্পিউটাৰ হ'ব নোৱাৰে গোটেইকেইটা বস্তু মিলিহে এটা কম্পিউটাৰ হ'ব পাৰে এতিয়া কোনে কি কাম কৰে ই হৈছে এটা মনিটৰ কাৰণ আমি মনিটৰ কৰিবলৈ আমি চাবৰ কাৰণে যিটো ব্যৱহাৰ কৰোঁ সেইটো হৈছে মনিটৰ ইয়াক আমি দেখা পাওঁ আৰু এইটো হৈছে চেণ্ট্ৰেল প্ৰচেচিং ইউনিট ইয়াক সহজ ভাষাত কম্পিউটাৰৰ ব্ৰেইন বুলি কোৱা কোৱা হয় কম্পিউটাৰ ব্ৰেইন বুলি কিয় কাৰণে কোৱা হয় কাৰণ গোটেই কামখিনি কম্পিউটাৰ এটা গোটেই কামখিনি ই কৰি থাকে আৰু ইয়াৰ পৰা এডাল তাঁৰ যায় মনিটৰলৈ আৰু ই গোটেই ডিছপ্লেটো মনিটৰত দিয়ে আৰু এই যে কীবোৰ্ড আৰু মাউচ দেখিছে এই কীবোৰ্ড আৰু মাউচৰ তাঁৰডালো গৈ এই চি পি ইউটোতহে লাগি থাকে চেণ্ট্ৰেল প্ৰচেছিং ইউনিটত ইয়াত মনিটৰত লাগি নাথাকে গতিকে এই যে ব্ৰেইনটো চেণ্ট্ৰেল প্ৰচেছিং ইউনিট চি পি ইউটোৱে গোটেই কামাণ্ডখিনি ইয়াক দিব কম্পিউটাৰক দিব বা লে ইয়াত দিব আৰু ইয়াত দিব তেনেধৰণে এটা কম্পিউটাৰৰ সৃষ্টি হয় এতিয়া আপোনালোকে সহজ ভাষাত গম পালে আগতে আৰু এটা বস্তুৰ প্ৰয়োজন হৈছিলে কম্পিউটাৰত হয়তো আছিলে ইউ পি এছ বুলি কৈছিলে এটা এই বেটেৰী ধৰি লওক ইউ পি এছ আজিকালি ইউ পি এছটো ইমান প্ৰয়োজন নহয় কাৰণ ইনভাৰ্টাৰতে ব্যৱহাৰ কৰা হয় একেটাই বস্তু আৰু ইনভাৰ্টাৰটোকো ইউ পি এছ বুলিয়ে কোৱা হয় আগতে এটা কম্পিউটাৰৰ লগত পঢ়োঁ ইউ পি এছ আহিছিলে আজিকালি ইমান আমি যেতিয়া পঢ়িছিলোঁ শিকিছিলোঁ তেতিয়া তিনিতকৈ শব্দ এটা হয় লাইট গ'লে সেইটো দি দিলে তেতিয়াহ'লে কম্পিউটাৰটো অলপ সময়ৰ কাৰণে চলি থাকে আৰু আজিকালি সেইটো ধৰি লওক ডাঙৰ ডাঙৰ মানুহৰ ঘৰত সকলোৱে ঘৰত মানে ডাঙৰ ডাঙৰ মেচিন আহিছে ইনভাৰ্টাৰ আহিছে গতিকে কম্পিউটাৰটো ডাইৰেক্ট ইনভাৰ্টাৰতে ফিটিং হৈ যায় গতিকে সহজ ভাষাত মই আপোনালোকক ক'বলৈ গ'লে কম্পিউটাৰ হৈছে এটা ইলেক্ট্ৰনিক মেচিন আৰু কম্পিউটাৰ মানে কেৱল এইটো নহয় এইটো হৈছে মনিটৰ এইটো হৈছে চি পি ইউ এইটো হৈছে কি বোৰ্ড আৰু এইটো হৈছে ইউ পি এছ আৰু এইটো হৈছে মাউচ এই গোটেইকেইটা মিলিহে এটা কম্পিউটাৰ সম্পূৰ্ণ হয় এতিয়া কম্পিউটাৰে কি কৰে আৰু কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিল সেই কথাটো আপোনালোকক জনা আহক এতিয়া কম্পিউটাৰ এই গোটেই বস্তুটো বা এই গোটেই মেচিনটো কোনোবাইতো বনাইছিলে কোনোবাইটো আৰম্ভ কৰিছিল কাৰোবাৰ মনতো আহিছিলে যদিও তেওঁ বৰ্তমানৰ কম্পিউটাৰটোৰ কথা ভবা নাছিলে যে তেওঁ বনোৱা কম্পিউটাৰটো আজি এই পৰ্যায় পাবগৈ কিন্তু তথাপিও তেওঁ কিবা এটা ভাবিয়ে বনাইছিলে গতিকে তেখেতৰ তেখেতক আমি নাম লবই লাগিব কম্পিউটাৰ বনোৱা মানুহজন হৈছে চাৰ্লছ বেভেজ চাৰ্লছ বেভেজে কম্পিউটাৰটো আৱিষ্কাৰ কৰিছিল আৰু তেওঁ সেই তেতিয়া মানে গোটেই কম্পিউটাৰটো বনাবলৈ প্ৰায় চল্লিছ বছৰমান সময় লাগিছিল তেওঁ ভাবি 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 বনাইছিল আৰু কম্পিউটাৰটো প্ৰায় আমাৰ মই যোনটো ৰুমত ভিডিঅ' বনাই আছোঁ তাতকৈও এটা ডাঙৰ ৰুমত এটা কম্পিউটাৰ বনাবলৈ সক্ষম হৈছিলে মানে ইমান ডাঙৰ বনাইছিলে আৰু আপোনালোকে জানে যে আজিকালি এটা মেম'ৰি কাৰ্ড কিমান সৰু এটা পাঁচশ পাঁচশ জিবি হওক বা ওৱান টিবি টু টিবি গোটেই ইমান অকণমান মেমৰি কাৰ্ডত ওৱান টিবি টু টিবিলাকে আপোনালোকে জানে বা যিমান ডাঙৰ মেমৰি নহওক একেবাৰে সৰু মাই মোবাইলত লাগি থকা যিটো আমাৰ মেমৰি কাৰ্ডখনত সোমাই যায় কিন্তু তেওঁ যেতিয়া মেমৰি কাৰ্ড বনাইছিলে কিমান কে বি মাত্ৰ ওৱান এম বিতকৈও কম যেতিয়া বনাইছিলে মেমৰিটো কিমান ডাঙৰকৈ বনাব লগা হৈছিলে গতিকে সেই তেতিয়াৰ সময় আৰু এতিয়া সময়ৰ মাজত পাৰ্থক্য আছে গতিকে মই আকৌ সহজ ভাষাত কথাখিনি আকৌ বুজাই দিবলৈ চেষ্টা কৰোঁ আহক আপোনালোকক এইটো এইটো হৈছে মনিটৰ তাৰপিছত এইটো হৈছে চি পি ইউ চেণ্ট্ৰেল চেণ্ট্ৰেল প্ৰচেচিং ইউনিট তাৰপিছত প্ৰয়োজন হব আপোনাক এখন কী যত আপুনি বিলাক দবাব তাৰপিছত হৈ গল এটা মাউছ বস্তু মিলি এটা কম্পিউটাৰ আৰম্ভ হ'ল এতিয়া কম্পিউটাৰটো যেতিয়া আপোনাৰ গোটেইকেইটা তাৰ কেইডাল মণ্ডৰ বা চিপি ৰ সৈতে যোগাযোগ হ'ব তেতিয়া ইয়াত আমি যিখিনি বস্তু দেখা পাম আমি ইয়াত টিপিম ইয়াত ওলাব ইয়াত আমি ক্লিক কৰিম ইয়াত সামান্ত দিব কাৰণ ইয়াত আমি ইয়াক আমি চাবহে পাৰোঁ ইয়াত একো কৰিব নোৱাৰোঁ ইয়াক আমি চাব গোটেই বস্তুখিনি কণ্ট্ৰল কৰি থাকে এই চি পি ইটোৱে কাৰণ চি পি ইটো মই কৈছোঁৱেই যে কম্পিউটাৰ এটা ব্ৰেইন বুলি কোৱা হয় এতিয়া কৰোঁতেই কম্পিউটাৰ শিকোতে আমি কি শিকোঁ আমি প্ৰথমতে হাতটো পোন কৰিবলৈ পেইন শিকোঁ পেইণ্ট কৰোঁ পাহাৰ আকোঁ কিবা আকৌ গছ আঁকোঁ তেনেকৈ কৰোঁ কাৰণ আমাৰ প্ৰথমতে মাউচটো পোন হোৱাটো বা মাউচটো কিমান স্পীডত কম্পিউটাৰটোৰ লগত কানেক্টেড হৈ আছে সেই কথাটো আমি সেই কম্পিউটাৰটো বিষয়ে জানি লোৱাটো দৰকাৰ গতিকে আমাৰ মাউচটো লগত হাতটো আমাৰ এডজাষ্ট হৈছে নে নাই সেই কথাটো আমি জানিব লাগিব তাৰপিছত কি ব'ৰ্ডখনৰ কথা আহি গ'ল কীবৰ্ডখন আমি কেনেধৰণে টিপিম কি বোৰ্ড চুইচটো প্ৰথম প্ৰথম যেতিয়া শিকা হয় তেতিয়াহ'লে আমি চুইচবিলাক বিচাৰি ফুৰিব লাগে এ টু ক'ত থাকে বি টু ক'ড থাকে চি টু ক'ড থাকে কাৰণ চিৰিয়েলি নাথাকে কি ৱাৰ টিক কিউ আৰ টি কি পে কি ব'ৰ্ড বুলি যিটো কোৱা হয় তেনেকুৱা ধৰণৰ বেলেগ ধৰণৰ চুইচবিলাক বনোৱা থাকে গতিকে প্ৰথম অৱস্থাত চুইচবিলাক আমি বিচাৰি ফুৰিব লাগে তাৰপিছত আমাৰ যেতিয়া শিকোতে শিকোতে আমাৰ এতিয়া কম্পিউটাৰত দুটা ইউনিট বস্তু থাকে সেই দুটা বস্তু ইউনিট হৈছে আউটপুট ইউনিট আৰু ইনপুট ইউনিট ইনপুট ইউনিট আৰু হৈছে আউটপুট ইউনিট কথাখিনি কওঁতে চাগে আপোনালোকে গম পাইছে যে ইউন ইনপুট ইউনিট কি আৰু আউটপুট ইউনিট কি ইয়াতে যদি আমি কওঁ যে ইনপুট ইউনিট ইনপুট ইউনিট হৈছে আমাৰ প্ৰথমতে আহি গ'ল মাউচটো কিবৰ্ডটো চিপিটো কাৰণ আমি ইয়াত ইনপুট কৰোঁ ইনপুট কৰোঁ আৰু আউটপুট মানে কি বস্তুটো য'ৰ পৰা ওলায় মাউছত ওলাই মনিটৰত আমি দেখা পাওঁ গতিকে আমি আউটপুটটো দিছে ইনপুটটো এওঁলোকৰ পৰা চিটিৱে লৈছে লৈ পেলাই আউটপুটটো আমাক চকুৰ আগত দিছে বা যে আমি প্ৰিণ্ট প্ৰিণ্ট কৰোঁ প্ৰিণ্টাৰ যে মেচিনবিলাক আমি আউটপুটটো পাওঁ মানে আমি হাতত বস্তুটো দেখি লৈছোঁ বা আমি চকুৰে দেখিছোঁ আমি কম্পিউটাৰ আউট কৰিছে আমি দেখিছোঁ সেইটো হৈছে আউটপুট আউটপুট ইউনিট আৰু ইনপুট ইউনিট হৈছে এইবিলাক যিবিলাক ধৰি লওক আমি ইন কৰিছোঁ ইনপুট কৰিছোঁ সেইবিলাকক ইনপুট ইউনিট বুলি কোৱা হয় তাৰপিছত ইয়াতে দুটা মেমৰি থাকে এটা হৈছে ৰেম আপুনি সহজতে বুজি পায় কাৰণ আজিকালি মোবাইলতো ৰেম ৰমৰ কথাবিলাক আহি গ'ল ৰেম আৰু ৰম কি ৰেম হৈছে ৰেণ্ডম ৰেণ্ডম এক্সেছ মেমৰি আৰু এইটো হৈছে ৰিড অনলি মেমৰি দুটা মেমৰি থাকে এটা হৈছে ৰেণ্ডম এক্সেছ মেমৰি এটা হৈছে ৰিড অনলি মেমৰি ৰেমটোৱে কি কৰে আৰু ৰোমটোৱে কি কৰে আপোনালোকে জানেনে এই যে আমি যে কওঁ আমাৰ ষ্ট'ৰেজ ডিভাইচ বুলি কওঁ আমাৰ কিমান জি বি মোবাইল এটা কিনিব গ'লে কিমান জি বি ৰেম কিমান কিমান জি বি ৰম বা কিমান জি বি মেমৰি কাৰ্ড আছে সেইটো কথা যাতে সুধো সেইটো সেই বস্তুটো হৈছে ৰেম মানে হৈছে ৰেণ্ডম এক্সেছ মেমৰি ৰেমটো মানে কম্পিউটাৰটো কিমান ফাষ্ট হ'ব বা কিমান এক্সেছ কৰিব পাৰিব কম্পিউটাৰটোৱে ৰেমটো এনেকুৱা এটা বস্তু যে আপোনাৰ মোবাইলটো আপুনি টিপি আছে বা কম্পিউটাৰটো টিপি আছে সেই সেই সময়খিনিতহে ৰেমটোৰ কামত দিব বাকী অফ হৈ থকা কিন্তু ৰেমটোৱে চব বস্তু পাহৰি যায় গতিকে ৰেণ্ডম এক্সেছ মেমৰিটোৱে কি কৰে যিটো সময়ত আমি কম্পিউটাৰটো চলাই আছো সেই সময়খিনিত তেওঁ কিমানখিনি স্পীডত কাম কৰিব পাৰিব কিমানটা কাম একেলগে কৰিব পাৰিব আপুনি পেইণ্ট কৰি আছে তাৰ লগে লগে আপুনি ফটো এখন বনাই আছে তাৰ লগে লগে আপুনি ধৰি লওক আকৌ ৱৰ্ডত কিবা এটা লিখি আছে লগতে গেম খেলি আছে বহুতকেইটা কাম আপুনি একেলগে কৰি আছে সেই কামটো কোনে কৰে ৰেমে কৰে ৰেম ৰেমটো যিমান ডাঙৰ হয় আগতে এটা এটা কম্পিউটাৰত মাত্ৰ ওৱান জিবি ৰেম আছিলে বা পাঁচশ বাৰ জিবি ৰেম আছিলে এম বি ৰেম আছিলে তাৰপিছত ওৱান এম ওৱান এম বি ৰ বা ওৱান জি বি ৰেমলৈ গ'ল তেনেকুৱা ধৰণৰ বস্তু বিলাক বাঢ়ি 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 বাহিৰে এতিয়া এটা এটা ৰেম আপোনালোকে এশ জিবি ৰেমলৈকে পোৱা যায় তাৰপিছত আহি গল ৰম ৰিড অনলি মেমৰি যে আমি কিবা এটা কৰিছো কম্পিউটাৰত কিবা এটা ছবি এটা আঁকিছো কিবা এক ছবি এটা আঁকিছো য'ত আমি ষ্ট'ৰ কৰি থ'ম য'ত আমি সঞ্চয় কৰি থব পাৰিম সেইটো হৈছে আমাৰ ৰোম ৰিড অনলি মেমৰি তেওঁ খালি মেমৰিটো ৰিড কৰিব পাৰে তেওঁ এক্সেছ কৰিব নোৱাৰে তেওঁ বস্তুটো ৰিড কৰিব পাৰে গতিকে ৰেম আৰু ৰোমৰ মাজত আপোনালোকে পাৰ্থক্যটো চাগে বুজি পালে গতিকে ধৰি লওক ছবি এটা আঁকিছে বা ফটো এখন আপুনি বনাইছে আপুনি কাইলৈ গৈ পেলাই কম্পিউটাৰ দোকানখনত ক'লে মোৰ ফটোখন আছে নেকি চা চাবি নেকি বা চাই দে যদি আছে সেইখনকে বনাই দে গতিকে সেই কামটো ৰোমেই কৰে বা ষ্ট'ৰেজ ডিভাইচোৱে কৰে আপোনালোকে যে গম পায় মোবাইল এটা কিনিছোঁ ফিফটি ছিক্স জিবি বা মোবাইল এটা কিনিছোঁ পূৰ্ণ ছিক্সটি ফ'ৰ জিবি এইট জিবি মেম মেমৰি আছে এই মেমৰিখিনি মানে আপোনাৰ ফটোখন যে ৰাখি থ'লে এই মেম'ৰিটোৱে ৰাখিলে ৰোমটোৱে ৰাখিলে ৰেমটোৱে কিন্তু ৰখা নাই ৰেমটোৱে মাত্ৰ সেই যিকণ সময়ত আপুনি কামটো কৰি আছে সেইখিনি সময়ত কিমান স্পীডত আপোনাৰ কামটো কৰিছে কিমান ধুনীয়াকৈ কিমান স্মুথলি কাম চলাই নিছে সেইটো কামহে ৰেমে কৰিব পাৰিছে গতিকে কথাখিনি চাগে বুজিব পাৰিছে পাৰিছে আপোনালোকে সহজ ভাষাত বুজাবলৈ চেষ্টা কৰি আছোঁ আৰু কম্পিউটাৰ ইমান সহজতে বা ইমান সোনকালে বুজাই শেষ কৰিব পৰা এটা বিষয় নহয় গতিকে ইয়াত জড়িত বহুত কিছুমান বিষয় আছে সেইখিনি বিষয় পিছলৈ বুজাবলৈ আপোনালোকক চেষ্টা কৰিম সহজ ভাষাত মই কম্পিউটাৰ মানে ন কি কম্পিউটাৰ মেমৰি কেইটা থাকে বা কম্পিউটাৰৰ ইনপুট আউটপুট ডিভাইচ কি কি সেইখিনি ক'বলৈ চেষ্টা কৰিলোঁ আৰু আৰু এটা বস্তু মই কৈ দিওঁ যে ছফ্টৱেৰ আৰু হাৰ্ডৱেৰ কম্পিউটাৰ দুটা বস্তু থাকে চফ্টৱেৰ মই একেবাৰে গাঁৱলীয়া ভাষাত বুজাবলৈ চেষ্টা কৰি আছো মই কোনো ধৰণৰ মানে এ ধৰি লওক অকণমান বুজিবলৈ টান হোৱা শব্দ আপোনালোকক ক'বলৈ চেষ্টাই কৰা নাই কাৰণ একেবাৰে সহজ ভাষাত কৈছোঁ যাতে আপোনালোকে কথাখিনি বুজি পায় এতিয়া যদি ছফ্টৱেৰ আৰু হাৰ্ডৱেৰটো মই একেবাৰে একেবাৰে হুলাভাই মূলা ভাষাত বুজাবলৈ যাওঁ তেনেহ'লে ছফ্টৱেৰ এনেকুৱা হৈছে এইটো বস্তু যিটো বস্তুক আমি চুব নোৱাৰোঁ আৰু হাৰ্ডৱেৰ হৈছে কি যিটো বস্তুক আমি চুব পাৰোঁ এই যে চি পি এটো বা এই যে মাউচটো এইখিনি হৈছে হাৰ্ডৱেৰ বা মনিটৰটো এইখিনি হৈছে হাৰ্ডৱেৰ কাৰণ ইয়াক আমি সহজ ভাষাত মই বুজাই দিছো চুব পাৰো চুইপুডটো আপুনি চুই পেলাই ইফালৰ পৰা সিফালে নিব পাৰিছে মাউচটো ধৰি পেলাই আপুনি ইফালৰ পৰা ইফালে নিব পাৰিছে বা মনিটৰটো আপুনি চুবলৈ পাৰিছে যিটো বস্তু আপুনি চুবলৈ পাৰিছে বা কম্পিউটাৰত লাগি থকা তাঁৰডাল আপুনি চুব পাৰিছে এই বস্তুখিনি হৈছে হাৰ্ডৱেৰ কিন্তু কম্পিউটাৰত যে আপুনি দেখি আছে ডিচপ্লেখনত দেখি আছে ফটোখন সেইখন আপুনি ফটোখন চুব পাৰিছে জানো আপুনি চুলেতো মনিটৰটোহে চুব পাৰিব ফটোখনটো চুই পেলাই উলিয়াই আনিব নোৱাৰে গতিকে সেই যিবিলাক বস্তু আমি চুব নোৱাৰোঁ সহজ ভাষাত সেই বস্তুখিনি হৈছে ছফ্টৱেৰ ছফ্টৱেৰ হৈছে এনেকুৱা এটা বস্তু যিটোৱে প্ৰগ্ৰেমখিনি কৰে বা এনালিচিছ কৰে বা আমি ডিস্ক এখনে ছফ্টৱেৰটো ভৰাই দিছোঁ সেই ছফ্টৱেৰটোৱে হাৰ্ডৱেৰখিনি সহযোগত কাম কৰিছে আমি দেখিছোঁ যিকোনো বস্তু দুটা মোবাইলটো ছফ্টৱেৰ মোবাইলতো হ'লেও ছফ্টৱেৰ হাৰ্ডৱেৰ লাগিব বা কম্পিউটাৰটো ছফ্টৱেৰ হাৰ্ডৱেৰ লাগিবই গতিকে এই ছফ্টৱেৰ আৰু হাৰ্ডৱেৰ সহজভাৱে মই ভাৱে বুজাবলৈ চেষ্টা কৰিলোঁ যিকোনো বস্তু যিটো বস্তু আপুনি চুব পাৰে কম্পিউটাৰ সেইটো হৈছে আপোনাৰ হাৰ্ডৱেৰ যিটো বস্তু চুব নোৱাৰে সেইটো হৈছে ছফ্টৱেৰ আপুনি ডিস্ক এখন ভৰাই দিছে সেই ডিস্কো আপুনি এটা ধৰি লওক ছফ্টৱেৰ আপুনি আপলোড কৰিছে ফটোশ্বপেই হওক বা ভিডিঅ' এডিটিং ছফ্টৱেৰ হওক সেই বস্তুখিনি আপুনি যে আপলোড কৰিছে সেই বস্তুখিনিৰ পৰা আমাক সহায় হৈছে কাম কৰিছোঁ সেই বস্তুখিনি হৈছে ছফ্টৱেৰ আৰু যিটো বস্তু আমি হাতেৰে চুব পাৰিছোঁ বা মেৰামতি কৰিব পাৰিছোঁ চুই মেলি সেইখিনি বস্তু হৈছে হাৰ্ডৱেৰ গতিকে মই ইমানতে ক'লোঁ নাজানো কেনেধৰণে বুজাব পাৰিছোঁ নে নাই গতিকে আপোনালোকক সহজভাৱে একেবাৰে সহজভাৱে ভাৱে বুজাবলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু যদি ভাল পালে এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ ধন্যবাদ বাই বাই